হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সবৰে ভাল। মোৰতো ভালেই, মানে মজা। আজি আছোঁ ভকতগাঁও। ভকতগাঁৱৰ পৰা আজি মোৰ ব্লগ আৰম্ভ কৰিছোঁ আৰু বৰ্তমান আছোঁ বাইকত, দেখিছেই। তাৰপৰা যায় যায় বহুদিন ক'তো যোৱাও নাই, ব্লগ বনোৱাও নাই, সেইটো কাৰণে আজি ভাবিলোঁ ব্লগ এটা বনাই দিওঁ আৰু তোমালোককো ভাল ভাল জেগা দেখাবলৈ মই চেষ্টা কৰোঁ। ব'লা আজি মোৰ ব্লগ আৰম্ভ কৰোঁ। মাহের হরে হোয়ানা হুরে দিয়ানা প্রেরণা ইয়ারে খাবতি রোয়ানা প্রেম রুজু পাখনা। আহি আহি পালো জাগিরুত। জাগিরুত মানে জাগিরুত পোৱাগে নাই আৰু 3 কিলোমিটাৰ মান আছে জাগিরুত পাবলে, মানে চেনিমাই কয় এইখিনি জাগিরুত চেনিমাই, আৰু 3 কিলোমিটাৰ গ'লে মই জাগিরুত পাম। তাৰপৰা জাগিরুতৰ পৰা তালৈ আৰু 2 কিলোমিটাৰ হয়। ব'লা আজি আমাৰ তোমাক যিখিনি দেখাব পাৰোঁ তোমালোকক, সেই গোটেইখিনি মই দেখাবলৈ চেষ্টা কৰিম। ব'লা আগলৈ আমি আগবাঢ়ো। আহি পাই গ'লোঁ বৰ্তমান জাগিরুত। জাগিরুত মানে পালোঁ আৰু অলপ আগত, ৰেলৱে ষ্টেচনটো আছে, ৰেলৱে ষ্টেচন পাৰ হৈ মেইন ছাইড টিকেট পাই যাম, তোমালোকক দেখাই যাম। ব'লা আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছা আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। ইয়াৰে খাবতি ৰোৱানা প্ৰেম ৰুজু পাখনা। বৰ্তমান আহি পাইছোঁ জাগিরুত। জাগিরুত ৰেলৱে ষ্টেচন চোৱা, সেইটো জাগিরুত ৰেলৱে ষ্টেচন হয়, আৰু বেছি দূৰ নাই, পাম। ব'লা মানে তোমালোকে যদি চাই ভিডিঅ'টো ভাল পাইছা, লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ ভুলতো নাপাহৰিবা। ব'লা আমি ডাইৰেক্ট দেওশাল মন্দিৰ চাওঁ বাহিৰৰ পৰা, মানে ভিতৰ সোমাব নোৱাৰোঁ না, বাহিৰৰ পৰা চাব লাগিব। ডাইৰেক্ট তোমালোকক বাহিৰৰ পৰা পুৰা ভালকৈ দেখাবলৈ চেষ্টা কৰোঁ। ব'লা